tieto prosesi eso ni. Esa, ei no hoy, bahut keta manu ase. Kedor bahiro. Kedor bahiro iate iate dujon man ase aru iate ejon ase. এজন ওলালে আরো বাজৈর এজন আছে দুইজন ওলালে বেশি প্রাণ দিছে বাইরে পড়া কোন পায় ও বাইরে পড়া কি প্রাণ দিছে এই তিনজন ওলালে তিনজন ওলালে এটা পিছফালি ঘুমাইছে ঘটনাটো দুটাৰ পৰা আৰু এটাৰ ভিতৰতে হৈছিল তো আমাৰ ইপিনে কালী পূজা এখন চলি আছিল আমাৰ যাৰ পৰা মানে খোজপৰা কালী পূজা এখন চলে সেই কালী পূজা এখন চলি আছিল তেতিয়া দুটা আৰু দুটাৰ পৰা আৰু এটাৰ ভিতৰত হৈছে আৰু তাৰে অলপ আগতে মই ঘৰত আহিছো মানে যোৱা কালি বৰষুণ নাছিল বৰষুণ হোৱা নাই অলপ আগতে মানে আহি কিনে আহিছে চাওঁ মানে কি চি চি কেমেৰা আমাৰ ইয়াতে চি চি কেমেৰা আছে মানে সেইটো ভাঙি দিছে আৰক্ষী কোৱা মতে আৰক্ষীয়ে কৈছে যে হেৰি মানে আগতে ইয়াৰে মানে জানা মানুহ আৰু মানে এই অফিচত আহিছে আগতেও তেনেকুৱা মানুহে তেখেতসকলে একো লৈ যোৱা নাই বেলেগটো চুৰ হ'লেতো বহুত বস্তু লৈ গ'ল যি পাই তাকে মানে সোমাই লৈ গ'ল কিন্তু একো লৈ যোৱা নাই মানে মানে তেখেতসকল আহিছিল মানে কি কিবা বস্তু সিহঁতৰ পাৰ্চনেলি বস্তু কিবা নিব আহিছিল সেনেকুৱা যেন মানে হেৰি হৈছে আৰক্ষী কোৱা মতে আৰু সেনেকুৱা চি চি টিভি ফুটেজটো চাইছে চাই কিনে সেনেকুৱা কৈছে আৰু আৰক্ষীয়ে কৈছে বাকী আমাৰো সেনেকুৱাই লাগিছে আহি থাকিলে আৰু ইয়াৰ ডেলিভাৰী বয় বহুত আহি থাকে